প্রকাশিত তুমি বরফুকর্ণর দরে এটা উচ্চ পদবীত নিয়োজিত হয়ে আছা এই পদবীর সম্মান তুমি রক্ষা করিব লাগিব নহলে মগলে আই শাসন করিব যুদ্ধৰ বাবে জি করিব লাগে তুমি করা আমি জয়ী হবই লাগিব মনত রাখিবা তুমি প্রধান সেনাপতি লাচিত বরফুকর্ণ মই প্ৰথমেই কৈছিলোঁ যুদ্ধ কৰিব নালাগে আমাৰ তলত দিয়া হৈ থাক এইবোৰ কি হাৰিলেও উঠিছিল কাৰণ মই কাপুৰুষ স্বদেশ মাতৃক ৰক্ষা কৰিমেই আফুগতি দেখিছ ইয়াত যিমান আফুগতি ধৰে তাতকৈ শূন্য মোৰ বেছি আছে আফুগতি পতাত পিহিলে পানী হৈ যাব বালি দেখিছ বালিক যিমানেই চেষ্টা নকৰ কিয় ইয়াক পানী কৰিব নোৱাৰে আমাৰ সৈন্যৰ লক্ষণ এনেকুৱা দেখা যাব কি হয় সময়ত দেখুৱাই আছো দেখা পাবি শৰাইঘাটৰ যুদ্ধ মোগল আহিব কিন্তু আমি যুঁজিমেই দেহত শেষ টুপি তেজ থকালৈকে যুঁজি যাম যোৱা যোৱা তোমালোকৰ ভাগৰ লাগিছে অলপ জিৰণি লোৱা হোমাইদেউ অ হোমাইদেউ হোমাইদেউ আপুনি শুই আছে নহয় বনুৱাসকলক ভাগৰ লগত মই জিৰাবলৈ দিলোঁ কি কালি আহি মোগলে আক্ৰমণ কৰিব আৰু আপুনি আজি ইয়াত শুই আছে আপোনাৰ দৰে কাপোৰ হোৱাৰ বাবেই আমি মোগলৰ হাতত পৰাজয় বৰণ কৰিব লাগিব দেশৰ লগত গাদ্দাৰি কৰা কোনো মানুহকেই মই ক্ষমা নকৰোঁ দেশতকৈ মোমাই ডাঙৰ নহয় অসমৰ আকাশৰ ভূতা তৰা তুমি সাহসৰ শুকুতিৰ পৰিভাষা তুমি আমাৰ চেতনাৰ চাৰিসীমা তুমি বিজয়ৰ চিঠিৰে হোৰা ডাকুৱাল তুমি সদাই খাতনে প্রতি আঘাত তুমি প্রতিবাদ বীর লাচিত ভাঙিরে We'll be right back.
ৰাজা ধন্য মন্ত্ৰী ধন্য সেনা ধন্য সেনাপতি অকল এজন মানুহে সকলো চম্ভালে আচৰিত আপোনাৰ ওচৰত মই সেই দুৱাইছোঁ।